নমস্কার বন্ধু বান্ধৱীসকল, মোৰ নিবেদা আছাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অন্য এটি ৰেচিপি। ৰেচিপিটো হৈছে কচু শাকৰ। ৰেচিপিটো দেখুৱাৰ আগতে আপোনালোকক অন্য এটা বস্তু দেখুৱাম বুলি ভাবিলোঁ। এয়া কি ধৰিব পাৰিছে নিশ্চয়, এয়া হৈছে নিমখ দি বইল কৰি ৰখা আমলখি। আমলখিখিনি মই বৈয়ামত ভৰাই ৰাখিছিলোঁ আৰু লগত লৈছোঁ এয়া মান ধনিয়া। এতিয়া ইয়াত দিলোঁ অলপ কেঁচা মিঠাতেল আৰু নিমখ, যিহেতু আগতে দিয়াই আছে নিমখ নিদিওঁ। এতিয়া আমলখি গুটিখিনি এৰুৱাই ল'ম। এৰুৱাই ধুনীয়াকৈ এতিয়া পিটিকি লৈছোঁ। পিটিকি ইয়াত দেখিছেনে, পিটিকা ৰেডি হৈ গ'ল। এতিয়া আমি ইয়াৰ অলপ অলপ ভাতৰ লগত খাম। আচলতে আমলখিটো এনেও উপকাৰী আৰু খায়ো বহুত ভাল লাগে। এনেদৰে আপোনালোকে যদি খোৱা নাখাই খাব। এতিয়া আহকচোন কচু শাকৰ ৰেচিপিটো দেখুৱাওঁ। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ বাবে লৈছোঁ মই এয়া অলপ কচু শাক। এয়া কচু শাকত মই অলপ বুট দাইল, কেইটামান মচুৰ দাইল, এটা বিলাহী আৰু এটা আলু দি এনেদৰে কুকাৰত সিজাই ল'লোঁ আৰু লগত নিমখ হালধিও দিছোঁ। এয়া এফালে মাছ ফ্ৰাই কৰি আছোঁ, এইফালে কেইটামান জালুকো গৰম কৰি থৈছোঁ। এতিয়া ৰেচিপিটোৰ বাবে লৈছোঁ মই এপেকেট চানৰাইজৰ ধনিয়া পাউডাৰ, নহৰু আদাৰ পেষ্ট, এটা ডাঙৰ বিলাহী আৰু এয়া জালুকৰ গুড়ি, লগতে তেজপাত আৰু এটা শুকান জলকীয়া। আৰু সৌফালে মই কচু শাকখিনিও এটা বাতিত উলিয়াই ল'লোঁ। এয়া মাছ ফ্ৰাই কৰি আছোঁ, এয়া হ'বগৈ আৰু। এতিয়া মাছ ভজা তেলখিনিতে মই ইয়াত এটা পিঁয়াজ দিলোঁ। এয়া পিঁয়াজখিনি এতিয়া অলপ সময় ভাজি ল'ম, আপোনালোকে চাই থাকক।